নমস্কাৰ বন্ধুসকল, সকলোকে আন্তৰিক স্বাগতম জনাইছোঁ চেনেল বিতুপান ফ্লুটে চলে বন্ধুসকল। আগতে আমি আপোনালোকক কনেং সংটোৰ মিউজিক পাৰ্টটো দি থৈছিলোঁ। আজি পুনৰ আকৌ এটি নতুন ভিডিঅ' কনেং সংটোৰ সম্পূৰ্ণ লেচনখিনি আপোনালোকক দিবলৈ আগবাঢ়িছোঁ। এয়া প্ৰথমতে যিটো কনেং সংৰ সপোনৰ সাগৰত যিটো প্ৰথমতে গায়, সেই শব্দটোৰ তলে তলে মই স্বৰলিপিকেইটা দি গৈছোঁ। সপোনৰ গা ৰে গা চা, সাগৰত গা ৰে চা। তাৰমানে ৰে আৰু গা যিটো মাজত সৰুকৈ লিখা আছে সেইটো কনস্বৰ হৈ যাব। সপোনৰ গা ৰে গা চা, সেইটো হ'ল সাগৰত গা ৰে চা ধা। এইটো হৈছে না সাগৰ বুলি ক'লে গা ৰে চা ধা হৈছে। তাৰপিছত যিটো লেহেয়াই দিয়ে, সাগৰত ধা ধা ৰে চা ধা পা, সেইটো হৈছে। বুজি পাইছে কথাটো? সপোনৰ গা ৰে গা চা। এই যে গা কৈছোঁ প্ৰথমতে, গাটো পাৰ পৰা আহিছে বস্তুটো, পাগা নহয় আচলতে, গাটো পাৰ পৰা আঙুলিকেইটা দাং খাইছে গালে। ৰে আৰু এই পিছৰ গাটো কওঁতে মা এটা দিয়া আছে, মাটো মানে মাৰ পৰা উচ্চাৰণ হৈছে গাটো। গা ৰে গা চা সপোনৰ সাগৰত গা ৰে চা ধা। এইটো গা ৰে চা ধা পটাপট আহিব। গা ৰে চা ধা, এনেই পটককৈ ক'বলৈ গ'লে মূল স্বৰকেইটা গা ৰে চা ধা। তাৰপিছত লেহেয়াই যিটো কৈছে, সাগৰত ধা ধা ৰে চা ধা পা, এই কাষত পাটো লুকাই গৈছে অকণমান। তাৰপিছত আহিছে উটি ভাহি ঘূৰি ফুৰিছোঁ, কি আহিছে গাপা ধাপা ধা চা ধা চাৰে চাৰে। উটি ভাহি গাপা ধাপা ঘূৰি ফুৰিছোঁ ধাচা ধাচাৰে চাৰে, এইটো হৈ গ'ল। তাৰপিছতে যিটো আহিছে মনৰে আকাশ, গীতটো মই পাহৰিছোঁ মানে, হ'লেও মানে যিটো গাইছে এই স্বৰ একেগীটা লাগে। প্ৰথমৰ যিকেইটা স্বৰ আছিলে সেই স্বৰকেইটা পাছত লাগি গৈছে। গা ৰে গা চা আকাশ গা ৰে গা চা ধা, একেটাই হৈছে। ওপৰত যিখিনি গাই আহিলোঁ প্ৰায় একেগীটাই হৈছে। ধা ধা ৰে চা ধা পা ধা পা। এই যে প্ৰথমত সাগৰত গাই আহিলোঁ, এই সাগৰটোতে আকাশৰটোত লেহেয়াই দিয়া আকাশৰ সেইটোৱে হ'ব। বাকীখিনি চব সম্পূৰ্ণ একেই গৈছে। আপোনালোকে এইখন শিকি লওকচোন বাৰু। তাৰপিছত মই গোটেই গীতটো দিবলৈ চেষ্টা কৰি যাম। মানে কি সময় খুব কম সময়ৰ সময়ৰ অভাৱত আপোনালোকক এনেধৰণে ভিডিঅ'ত দিবলৈ লৈছোঁ। মই ভিডিঅ'টো বনাই থাকিবলৈ সময় হোৱা নাই, বাঢ়িব যায়। আৰু যদি আপোনালোকৰ অনুৰোধ হয়, পুনৰবাৰ ৰিকুৱেষ্ট কৰে, তেনেহ'লে মই গীতটি নিজে বজাই মেলি আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম ইয়াৰ পিছত। তেতিয়াহ'লে আকৌ পুনৰ এটা ভিডিঅ'লৈ মই আপোনালোকৰ সন্মুখত আহি উপস্থিত হ'ম। তেতিয়ালৈকে পুনৰবাৰ আকৌ সকলোকে আন্তৰিক ধন্যবাদ জনাইছোঁ। আৰু নতুনকৈ যদি কোনোবা এজন আহিছে তেনেহ'লে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি যাব, লগতে বেল আইকনটো দবাই থ'ব, অল নটিফিকেশ্যনটো টিপি থ'ব। তেতিয়া মই যেতিয়াই মানে এনেধৰণৰ ভিডিঅ' আপলোড দি থাকিম পোনপ্ৰথমে আপোনালোকে পাই থাকিব। আৰু বন্ধুসকল, ইয়াৰ পিছৰ খণ্ড যিটো মোৰ মৰমৰ সঁচা তোলৈয়ে ৰচা, এইখিনি মই দিবলৈ খুব সোনকালেই মানে চেষ্টা কৰিম। গতিকে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব, আৰু খুব সোনকালেই ভিডিঅ'টি মই আপোনালোকলৈ আগবঢ়াম। তেতিয়াহ'লে সকলোকে পুনৰবাৰ বাই বাই।